ৰাইজে মোক ভৰ্তি জিকালে মই আপোনাৰ মৰিগাঁৱৰ ৰাইজখিনিক মৰিগাঁৱতে মই লগ পাম বুলি ভাবিছোঁ যেতিয়া সাংসদজনক লগ পাবলৈ মানুহ নগাঁৱলৈ আৰু যাব নালাগিব মৰিগাঁৱতে লগত নগাঁওখিনি নগাঁৱতে লগ পাম সেই গতিকে মই ভাবিছোঁ মই সাংসদ হ'লে দুহেজাৰ ছাব্বিছৰ আগতেই আমাৰ যিমানটা পঞ্চায়ত আছে চবতে গৈ পঞ্চায়ততে বহি ৰাইজৰ লগত কথা বতৰা পাতিম আৰু ৰাইজৰ সুখ দুখত মই সকলো সময়তে থাকিম দেখিছোঁ যে মোটামুটি আমাৰ ৰিজাল্ট ভাল হ'ব মোদী আৰু আমাৰ সন্মুখত কোনো থিয়তিষ্টিব নোৱাৰে আৰু আমাৰখনক আমাৰ ব্যক্তিগত তেনেকুৱাতো ইছ্যু নাথাকিব এইকাৰণেই নাথাকিব যে আমাৰ দলৰ এখন ইস্তাহাৰ আছে সেই ইস্তাহাৰ মতে আমি আগবাঢ়িম আৰু আমাৰ দলৰ এটা ভিছন আছে ভিজন মতে আমি আগবাঢ়িম গতিকে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ভাৰতৰ সকলো শ্ৰেণীৰ ৰাইজৰ কাৰণে যি পৰিকল্পনা কৰি ৰাখিছে আৰু এতিয়াতো দহ বছৰে তাক ইমপ্লিমেণ্ট কৰিছে এক্সিকিউচন কৰিছে আৰু অলপ কাম আছে সেইখিনি নেক্সট টাৰ্মত কৰিব আৰু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অসমৰ ৰাইজৰ কাৰণে যিখিনি ভিজন ৰাখি পেলাই কাম কৰিছে বহুখিনি কৰিছে আৰু অলপ কৰিবলৈ আছে সেইখিনিও কৰিব তাতে আমি সহযোগিতা কৰিম আৰু আমাৰ দলৰ যি ভিছন সেইটোৱে আমাৰ ভিজন আমি সেইখিনিয়ে কৰিম অঁ এটা বস্তু মোৰ ব্যক্তিগত থাকিব যেনে মই দেখিছোঁ যে এতিয়া আমাৰ মৰিগাঁও জিলা আৰু নগাঁও জিলা দুইখন জিলা মিলি পেলাই এই লোকসভাৰ মানে আমাৰ এৰিয়াটো হৈছে গতিকে মই ৰাইজে মোক ভোট দি জিকালে মই আপোনাৰ মৰিগাঁৱৰ ৰাইজখিনিক মৰিগাঁৱতে মই লগ পাম বুলি ভাবিছোঁ যেতিয়া সাংসদজনক লগ পাবলৈ মানুহ নগাঁৱলৈ আৰু যাব নালাগিব মৰিগাঁৱতে লগত নগাঁওখিনি নগাঁৱতে লগ পাম এই গতিকে মই ভাবিছোঁ মই সাংসদ হ'লে দুহেজাৰ ছাব্বিছৰ আগতেই আমাৰ যিমান এটা পঞ্চায়ত আছে চবতে গৈ পঞ্চায়ততে বহি ৰাইজৰ লগত কথা বতৰা পাতিম আৰু ৰাইজৰ সুখ দুখত মই সকলো সময়তে থাকিম মোৰ এটা এইটো বাৰু ৰেকৰ্ডেই আছে যে মই সদায় পাব্লিকৰ মাজত থাকোঁ সেইটো কণ্টিনিউ কৰি আছোঁ কৰি যাম আৰু ভোটাৰ তালিকাখনত ফৰ্টি টু পাৰ্চেণ্ট আমাৰ হিন্দুসকল আছে আৰু ফিফটি এইট পাৰ্চেণ্ট আমাৰ মুছলমান ভাই বন্ধুসকল আছে কিন্তু এতিয়া মুছলমান ভাই বন্ধুসকল আৰু সেই আগৰ চিন্তা চৰ্চাত নাই মোদী ডাঙৰীয়াৰ যি শ্লোগান চবকা সাথ সবকা বিকাশ আৰু যি উন্নয়ন তাত মানুহখিনি একাত্মক হৈছে আৰু তেওঁলোকৰ মৰমৰ মামা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আমাৰ অসমৰ মুখ্যমন্ত্ৰী আৰু সেই মাইনৰিটিৰ লোকৰ বিশেষকৈ স্পেচিয়েলি তেওঁলোকৰ মামা মামা তেওঁ সকলোৱে স্পেচিয়েলি তেওঁলোকে বেছিকৈ ভা মৰম কৰে মামাই যে এইখিন আপনুতো এই মিটিং করে আসো আপনার বন্ধু সকলে আমার মানে কভার করেছে ফুটেজ দেখিছে সশিয়াল মিডিয়াত নিউজ চ্যানেল আছে সভা ভরি থাকে মানু আর যি টাইমতেই যাও কোনো টাইম ব্রাউন্ড নাই আমি গলেই মানে মহিলা বিষয়ে মহিলা বেশি গিয়ে আর ধরলক তারপর দেখি যে মোটামুটি আমার রিজাল্ট ভাল চাওক মানে কথাটো হয়েছে কি শক্তিশালী তো দেখবলে কেন হয় যেতে আপনার একদম এনি টাইম ৰাইজৰ হেৰিয়াত আহি থাকিব তেতিয়া এতিয়াতো মই ধৰি লওঁ তেওঁলোকে টিকেট নিদিবই যেন পাইছোঁ কাৰণ এতিয়ালৈকেতো টিকট দিবলৈ নাথাকে সাধাৰণতে আমাৰতো এদিন ইমান দিন আমি ৰাইজৰ মাজত ঘূৰি আছোঁ তথাপিও মানে ইলেকশ্যনটো খেলিবলৈ কোনোবা এজনক দিয়ক তেতিয়াহে ভাল লাগিব আমাৰো ধৰি লওক ৰাইজৰ মাজত গৈ ভাল লাগিব তে যোনজনেই খেলক তেনেকুৱা ইছ্যু নাই শুনক আপোনালোকে যি দুজনৰ নাম কৈছে যোনজনেই নহওক মোদী আৰু মামাৰ সন্মুখত কোনো থিয় তিষ্ট দিব নোৱাৰে আৰু সেইটোৱে কথা আৰু